Hello friends, আশা কৰিছো আপোনালোকৰ সকলোৰে ভাল বহুত দিনৰ মূৰত এটা ভিডিঅ' লৈ আহিছো তো এটোটো আৰু আপোনালোকক দেখাবলৈ বস্তু নহয় তো হেকানে মই থৈ দিলো তো এখন হাড়ি লৈছিলো আৰু এখন হাড়ি লৈছো তো দুখন হাড়ি লৈছো মই পূজাৰ দুদিন পিন্ধি বলে কাৰণ ৰাতিপুৱা হাড়ি পিন্ধিম তো এই কুৰ্তাটো ডব্লিউ মই বহুত ভাল লাগিছে হাত দীঘল হয় যেহেতু হেকানে মই লৈ ললো আৰু এই সুজুৰ ভাল লাগিছিলে বগা কাৰণে পূজাত পিন্ধিম বুলি লৈছিলো কিন্তু পিন্ধু নিপিন্ধু ঠিক কৰা নাই এতিয়ালৈকে যদি পিন্ধু তেতিয়াহ'লে দিনতে পিন্ধিব লাগিব ৰাতি আৰু চেলোৱাৰ পিন্ধি পূজা চাব নাযাওঁ বুলি ভাবিছোঁ তো তেনেকৈ মই আৰু দুযোৰমান কাপোৰ লৈ থোৱা আছে আগৰে যিটো মই পিন্ধা নাই গিফ্টত উঠা তো সেইকেইযোৰো আছে তো এইটো এটা আছে জিউডিঅ'ৰ পৰা মই কেইদিনমান আগত লৈছিলোঁ ইমান ধুনীয়া এইটোও পিন্ধিম বুলি থৈছোঁ এইটো যে ইমান কম দামত ইমান ধুনীয়া বস্তু কেনেকৈ দিছে মই নাজানো দেই আৰু এইটো লৈছোঁ মই ঋতু কুমাৰৰ পৰা মানে সেই দোকানখনৰ মানে হেৰিটো ঋতু কুমাৰ হয় কাপোৰবিলাক কিন্তু বহুত ভাল তো ফাৰ্ষ্ট টাইম লৈছোঁ খালি অলপ কষ্টলি হয় বস্তুবিলাক কিন্তু মানে বস্তু চাই পইচাটো দিব পাৰি আৰু বহুত ধুনীয়া বস্তু তো সেইটো হ'ল আৰু এইটো মই শাড়ী চেপাৰ এটা লৈছোঁ তো যিহেতু মই শাড়ী পিন্ধিম বুলি ভাবিছোঁ তো কিমাননো আৰু পেটিকোটেৰে শাড়ী পিন্ধিম এটা এইটো বেলেগ এটা লৈ চাওঁ তো এইটোবিলাকতো হাজবেণ্ডৰ তো তেনেকৈ মই এযোৰ চেণ্ডেল লৈছোঁ ফুটপাথৰ পৰা ফেঞ্চি বজাৰৰ কেলে কি এটা ল'ৰাই বিক্ৰী কৰি আছিলে অকণমানি ল'ৰা এটাই তো সি ইমান ৰিকুৱেষ্ট কৰিলে তো মই সেই চেণ্ডেলযোৰ লৈ পেলালোঁ মানে সি যিমান ভাল পাইছে নহয় লোত মানে বস্তুটো বিক্ৰী কৰি তাতকৈ মানে কি ক'ম আৰু মই তাৰ মুখখন দেখি মানে আৰু গোটেইকেইযোৰ লৈ লওঁ লাগি গৈছিলে তো এইটো লৈছোঁ মই ষ্ট্ৰেটনাৰ এডাল আইকনিকৰ গ'ল্ডেন প্লেটৰ প্ৰফেচনেল যিহেতু মই ভাবি আছিলোঁ এডাল ষ্ট্ৰেটনাৰ লগা হৈ আছে বুলি তো দাম খালি বহুত তো এইযোৰ লৈ ল'লোৱে আৰু যিহেতু তো এইযোৰ চেণ্ডেল এযোৰেই ল'লোঁ কাৰণ যিহেতু মই বিহুত চেণ্ডেল ভালেকেইযোৰো লৈ থৈ দিছিলোঁ তো চেণ্ডেল তেনেকৈ আছেই সেইকাৰণে আৰু বাৰ্থডেটো লৈছিলোঁ বেছিদিন হোৱাই নাই বাৰ্থডে যোৱা মোৰ তো সেইকাৰণে এবাৰ এযোৰে চেণ্ডেল ল'লোঁ তো কেইটামান মেকআপৰ বস্তু ল'লোঁ আৰু এই সৰু সুৰা কিবাকিবি তো সেই তেনেকৈয়ে মোৰ এবাৰ পূজাটো শেষ কৰিম বুলি ভাবিলোঁ আৰু যদি আপোনালোকে ভিডিঅ'টো ভাল পায় প্লিজ লাইক কৰিব